তেওঁ ভাল পায় গতিকে মাই ডিয়াৰ ফ্ৰেণ্ডছ আমি যদি এই প্ৰফেশ্যনটো খুব ভাল পাওঁ তেতিয়াহলে আমি বাকী সকলো অজুহাত পিছ পৰি যাব ফাৰ্ষ্ট প্ৰিফাৰেন্স আপোনাৰ প্ৰফেশ্যনটোকে আপুনি নিজে নজনাকে অগ্ৰাধিকাৰ দিব গতিকে তাৰ কাৰণে কি হ'ব লাগিব বিশ্বাস লাগিব কিহত বিশ্বাস আপুনি যিখন প্লেটফৰ্মত থিয় হৈছে জড়িত হৈছে সেই প্লেটফৰ্মখন আপুনি বিশ্বাস কৰিব লাগিব এইখন প্লেটফৰ্মে মোৰ দিন কুলফি কৰিব পাৰিব সেই বিশ্বাসটো যদি থাকে তেতিয়াহ'লে আপোনাৰ প্ৰফেশ্যনত আপুনি ভাল পাবই গতিকে মই আজি পদম গগৈ সকলো আমাৰ গেছ এণ্ড ডিষ্ট্ৰিবিউটৰক আন্তৰিক শুভেচ্ছা জনাইছো আমাৰ এন টি চি লিডাৰ আমাৰ যদু ছাৰ উত্তম ছাৰক মই আন্তৰিক শ্ৰদ্ধা নিবেদিছো আৰু সকলো লিডাৰছক মই শ্ৰদ্ধা নিবেদিছো আমাৰ প্ৰভাত ছাৰে সুন্দৰ এটা বিয়পি দিলে যিসকলে বিয়পিটো মিছ কৰিলে তেওঁলোকলৈ মই ভোগভাগী সমভাগী হৈছো আৰু যিসকলে তেখেতৰ বিয়পিটো দেখিলে নিশ্চিতভাৱে আজি নতুন নহয় নতুন কিবা নহয় কিবা এটা তেওঁ শিকি গৈছে গতিকে ছাৰৰ কাৰণে এটা হাত চাপৰি লাগে প্ৰডাক্টৰ ওপৰত বিশ্বাস ছিষ্টেমৰ ওপৰত বিশ্বাস আপলাইনৰ ওপৰত বিশ্বাস আৰু আটাইতকৈ মৰমৰ অগ্নেশ্ৰম ওৱান আৰু অগ্নেশ্ৰম টু এই দুটাৰ টীমৰ প্ৰতি মৰমেৰে আগবাঢ়োতে আগবাঢ়োতে এই বিশ্বাসৰ অৰ্থি কৰি আহোঁতে আহোঁতে আজি এছ টি চি হৈছো আৰ টি চি হওঁ হৈ আছো আৰ টি চি হৈ আহিম আপোনালোকৰ মৰম শুভেচ্ছা পাবলৈ আজি বহুত আমাৰ মহাগুৰুসকল আহিব বেছি সময় নলওঁ সকলোকে আন্তৰিক শুভেচ্ছা জনাই মোৰ স্পীচ সামৰিলো জয় হিন্দ জয় মায়া।